জীৱনৰ কোন কেকুৰিত কি হেৰাল, কৰ আশা কত লুকাল। वक्रतुंड महाकायं सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। वक्रतुंड महाकायं सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु। আপোনালোকে কাক বিচাৰিছে? ছাৰ আছে নেকি? আছে, আমি বেটকুচি পূজা সমিতিৰ পৰা আহিছোঁ। আপোনালোক বহক। কওকচোন কিয় আহিল? যোৱাকালি আপোনাক ফোন কৰিছিলোঁ, আজি ৰাতিপুৱা আহিবলৈ ক'লে। মৌলী হাজৰিকাই আপোনাক আমাৰ কথা কৈছে নিশ্চয়? অঁ, মনত পৰিছে, মনত পৰিছে। আপোনালোক পূজা কমিটিৰ পৰা? হয় হয়, আপোনাৰ পৰা আমি কিছু সহাৰি আশা কৰিছোঁ। আচ্ছা কওকচোন, মই আপোনালোকক কেনেকৈ সহায় কৰিব পাৰোঁ? আমাৰ এই সাৰ্বজনীন পূজাভাগ ৰাইজৰ সহযোগত পতাৰ কথা ভাবিছোঁ। আপোনাৰ দৰে মহান ব্যক্তি এজনৰ পৰা কিবা এটা আশা কৰোঁ। মই মহান চহান একো নহয়, আপোনালোকক কি লাগে সেইটো কওক।
দেবীমা পূজার বাবে আমি একো দাবি নকরো আপনার নিজ ইচ্ছামতে যি দিয়ে দিয়ক আর মা ভাগতী আপনার যথেষ্টখিনি দিছে মা ভাগতীর নামত আপনি যি অরিহণা দিয়ে নিজ ইচ্ছামতে দিব হব পূজার প্রতিমার ভোগর দায়িত্ব মই লো বিষ্ণু কোক একেতকলক পূজার বাবে প্রতিমা আর ভোগত কি লাগে হিসাব করে দি দিবি আর কিবা কব ইমানখিনি দিলে যেতিয়া আরনো কি লাগে আপনাক বহুত ধন্যবাদ স্যার দেবীমায় আপনাক আরো বহুত দিয়ক ঠিক আছে মই এতিয়া আপনালোক কে দিছো ভাল বাৰু একেবাৰে দেৱতা তুল্য মানুহ দেই ভগৱানৰ প্ৰতি যেনে ভক্তি ভগৱানে দিছেও তেনে একেবাৰে আপনালোকৰ বাজেটটো দিয়ক আমি তেনেকে বাজেট কৰা নাই নহয় বাজেট এখন বনাই আনিব আমি পৰহি মানে লৈ আহিলে হ'বনে হেইটো আপোনালোকৰ কথা আপোনালোকে যেতিয়া আহিব মুক দি যাব ওকে ভাল বাৰু তেতিয়া হলে আমি এতিয়া আহো আহিছো তো অকণমান সোনকালে উঠিব নোৱাৰো নেকি সোনকালে উঠি কি কৰিম মই কিয় তই পঢ়া শুনা কৰিব নালাগে নাই এতিয়াতো এক্সাম নাই এক্সাম থাকিলেহে পঢ়িব লাগে নেকি কলেজখন দেখোন চলিয়ে আছে কলেজ চলি আছে ক্লাছ কৰি আছোতো অকল কলেজৰ ক্লাছকেইটা কৰি থাকিলে হ'বনে ঘৰত পঢ়া শুনা কৰিব নালাগে তই যে কেনেকৈ পাছ কৰিছ নহয় তইহে জান পাছটো কৰি আছো ফেইল কৰাটো ৰেকৰ্ড নাই তুমি কিয় টেনচন লৈ থাকা টেনচন নল'লে হ'বনে দেউতাৰে নিজৰ ল'ৰা ছোৱালীৰ একো খবৰেই নাৰাখে আৰু ময়ো যদি চিন্তা নকৰোঁ তহঁতৰ কথা কোনে ভাবিব পাপাই আমাৰ খবৰ ৰাখিব নালাগে তেওঁক অকল টকা ঘটিব দিবা আৰু ৰাইজৰ সেৱা কৰিব দিবা ল'ৰা ছোৱালী যি হয় হৈ থাকক দেউতাৰৰ মতে বোলে টকা পইচাই চ টকা পইচা নহ'লে ল'ৰা ছোৱালীক উপযুক্ত কৰি গঢ়ি তুলিব নোৱাৰি টকা পইচা লাগে কিন্তু পাপাক ক'বা ল'ৰা ছোৱালীবোৰে মাক দেউতাকৰ মৰম আদৰ এইবোৰ বিচাৰে অকল টকা পইচাৰে ল'ৰা ছোৱালী উপযুক্ত হ'ব নোৱাৰে এই কথাটো তেওঁক বুজাই দিবা গাড়ী ৰেডি হ'লনে ৰেডি আছে যাব পাৰে তোৰ কামটো হ'লনে নাই মানুহ এটাই ঝেমেলা লগাই আছে সি ঘৰটো এৰি দিব বিচৰা নাই দিব নিবিচাৰিলে কি কৰিব লাগে তোক মই নতুনকৈ শিকাব লাগে নেকি আমাৰ প্ৰয়োজন হোৱা বস্তুটো কোনোবাই দিব বিচৰা নাই আমি ল'ব পৰা নাই এইবোৰ কথা মোক নকবি মই শুনি বেয়া পাওঁ এতিয়া এনেকৈ থিয় হৈ থাকিবি নে কিবা কৰিবি আজি লাষ্ট টাইম তাক ভালদৰে বুজাই চাওঁ যদি নেমানে বেলেগ এটা ৰাস্তা ল'ব লাগিব চাবি যাতে মোৰ বদনাম নহয় কাৰণ সমাজত মোৰ এটা ভাল পজিশ্যন আছে আপুনি চিন্তা নকৰিব মই আপোনাৰ বদনাম হ'বলৈ নিদিওঁ মই যি কৰিম মোৰ ৰিক্সত কৰিম গাড়ী উলিয়াব ঠিক আছে মণ্টু মই তেখেতৰ খোল খালি প্ৰণৱ শইকীয়াহে আপোনাৰ লগত ফোনত ময়ে কথা পাতিছিলোঁ আচ্ছা আচ্ছা আপুনি তেখেতৰ মেনেজাৰ জেগা খালি কৰিব পৰা নাছিলোঁ আজিৰ দিনটো দিয়ক হুজুৰ আজি আমি ঘৰবিলাক ভাঙি লৈয়ে যাম আজিৰ দিনটোৱে পাবি কিন্তু কৈ দিলোঁ আজি আমি ঘৰ ভাঙিমে ওচৰত এটা জেগা পাইছোঁ তাতে বনাম কি ক'ত ওলাই অহা নাই যে সি বোলে সেইটো ঘৰ এৰি নিদিয়ে এইটো কি তাৰ বাপেকৰ জেগা নেকি
কই দিবি তাক আজির ভিতরত ঘর না ভাঙিলে দিগদার আছে আমি তাক বহুত বুঝাইছো হুজুর হি আমার কথা না মানে আপুনিয়ে কই দিও মা তাক ওই মাছন মাধু এ মাধু কি কার লগত খেলা কইছে গম পনে নহয় সিএমসি কেনেকুয়া মানু কি না জানে আমি কালি তাক বহুত বুঝাইছো সিএমসি সারর লগত পাঙ্গা নলবি কি আমার কথা নখুনে হুজুর কি হল কোনে মাতিছে সিএমসির মানুজনে মাতিছে তার লগত মোর কোনো কথা নাই মই ঘর এরি না যাও নহয় তো একবার মাতিছে আনা তুই বলে লাফরা লগাই আছ লাফরা লগো নাই দাদা মই ঘর এরিব নোয়ার আর দুদিনমান সময় লাগিব সিএমসির তোর সুবিধা মতে কাম করিব নেকি বে মোর লড়াটোর অসুখ ডাক্তরে কৈছে তার নিমোনিয়া হয়েছে এনে অবস্থাত ঘর উঠাই মই কত যাম তাক কত নিম ইহত বিলাকে যেনেকে বেলেগ জায়গা বিচারি লৈছে তয়ো বিচারি ল মই মাটির মালিকক কথাটো কৈছো মোক অলপ দিন থাকিব কৈছে এতিয়া এই মাটির মালিক সিএমসি আগৰ মালিকৰ কাম নাই মোর বেমারে লড়াটোর মুখ লৈ চাই অলপ দিনিয়াত থাকিব ডক দাদা তোর লড়ার কারণে সিএমসির কুটিটুকিয়া কাম পেলাই থৈ দিব লাগিব নেকি আজির ভিতৰত যদি ঘর খালি নকৰ কাইলে তোর ঘর ভাঙি দিয়া হব মই জি কও এটো ফাইনাল বুঝলি ইহতবোর ভাল মানু নহয় তই ঘরটো সোনকালে খালি করে দে কাক বিচারিছে এডভোকেট বিচিত্র চৌধুরীক লগ করব আহিছো আপনার অ্যাপয়েন্টমেন্ট লওয়া আছে নাকি মই চারিদিনের আগতে ফোন করেছিল তেখেতৰ জুনিয়র এজনে আজি দহ বজাত আহিব দিছিল আহক বহকি আপুনি ইয়াতে বহক ঠিক আছে ঐ মধু মধুরে ঘরের পৰা উলায়া বস্তুবোৰ সব বাহির করে দে আজি সিএমসির মানুহ আহি ঘরবিলাক ভাঙি দিব বোলে জিদ নকৰিবি দে মধু ইহত আহার আগত বস্তুবোৰ সব বাহির করে দে আহক আপনাক ভিতরত মাতছে আহিব পাৰো মোৰ নাম এম এল শৰ্মা সৰু সুৰা এজন ব্যৱসায়ী মোৰ কেছ এটাৰ বাবে আপোনাৰ লগত কথা পাতিবলগীয়া আছিল আপোনাৰ মেনেজাৰে আজি ডেট দিছে আপোনাক লগ কৰা মই এডভোকেট বিচিত্ৰ চৌধুৰী নহয় অ' আপুনি নহয় নেকি মই তেখেতৰ খোলখালি প্ৰণৱ শইকীয়াহে আপোনাৰ লগত ফোনত ময়ে কথা পাতিছিলোঁ আচ্ছা আচ্ছা আপুনি তেখেতৰ মেনেজাৰ চৌধুৰী ছাৰক লগ কৰাই দিয়ক না ভেন্দুৱে এনেকৈ ডাইৰেক্ট মানুহ লগ নকৰে আপোনাৰ কেছৰ ডিটেইলছখিনি মোক কওক মই তাৰ ফাইল বনাম ভেন্দুৱে ফাইল চাই যদি ডাঙৰ কেছ হয় তেনেহ'লে আপোনাক মাতিব পাৰে মই মানে ডাইৰেক্ট তেখেতক লগ কৰিব বিচাৰোঁ তোমাৰ আজিৰ সমস্যাটো কি মোক ক'ব পাৰিনে সেই একে সমস্যা অভাৱ টকাৰ অভাৱ পৰীক্ষাৰ ফৰ্ম ফিল আপ কৰিবৰ বাবে টকা লাগে কলেজৰ ফিজ পৰীক্ষাৰ ফিজ এইবোৰ এটা ডাঙৰ অংক তোমাৰ ঘৰৰ পৰা পইচা আহিব নাই নেকি ঘৰৰ পৰা কোনে পঠিয়াব চন্দালি হুজুর আপনার কথা মতে আমি ঘর ভাঙিলো এতিয়া আমার ঘর বনাত টকা লাগে আবে তহতে টকা পাই যাবি কিন্তু হেতু ঘর এতিয়ালৈকে খাড়া হৈ আছে কিয় তার কথা নকব হুজুর তাক আমি মনাব নোৱাৰিলো এই বিষ্ণুর কথা ভালদরে জি নামানে তাক কেনেকৈ মনাব লাগে মই ভালদরে জানো চাই থাক তার ঘর মই কেনেকৈ উঠাও তার টকাও যাব তার ঘরও যাব ভাবিছে নেকি হি সিএমসির লগত চ্যালেঞ্জ করে শান্তি জিয়াই থাকিব পারিব তাক আর আমি বুঝাব নোৱাৰো হুজুর আপনি যি করে করক মোর করবলগা একো নাই অলপ পাছত তার ঘর ভাঙি দিয়া হব আপনাক ভিন্দুয়ে লগ করার পারমিশন দিছে মই কোৱা নাই
যে আপুনি গৈ কলে তেখেতে মোক লগ কৰিব দেখিলেতো ঠিক আছে আহক ভিন্দু একেত আহিছে বহক আপুনি বোলে মই নিজে কথা নাপাতিলে আপোনাৰ কেছটোৰ কাম আমাক নিদিওঁ বুলি কৈছে মানে ছাৰ আপুনি এবাৰ নিজ মুখেৰে মোক কেছটো জিকিব বুলি কৈ দিলে মোৰ সব টেনশ্যন শেষ হৈ যাব সেইকাৰণে আপোনাক এবাৰ নিজে লগ কৰিব বিচাৰিলোঁ এই বিচিত্ৰ চৌধুৰীয়ে যাৰ কেছৰ ফাইল হাতত লৈ কোৰ্টত উঠে সি কেতিয়াবা হৰা শুনিছে সেইকাৰণেতো আপোনাৰ বাবে ৰৈ আছোঁ ছাৰ উকিলৰতো কমি পৰা নাই কিমান উকিল আছে কিন্তু এইটো কেছত মই জিকিবই লাগিব মোৰ ইজ্জতৰ কথা আছে ময়ো মোৰ হাতত লোৱা প্ৰতিটো কেছ মোৰ সন্মান ৰক্ষাৰ যুঁজ হিচাপে ভাবোঁ আৰু মোৰ সন্মান ৰক্ষাৰ বাবে মই সৰ্বশক্তিৰে যুদ্ধ কৰোঁ আৰু সেইবাবে মই আদালতত আজিলৈকে হাৰি পোৱা নাই আপোনাৰ পৰা এই কথাষাৰ শুনিবৰ বাবে আপোনাক নিজে লগ কৰাৰ ইচ্ছা কৰিছিলোঁ ছাৰ প্ৰথমতে আপোনাৰ ফাইলটো ৰেডি কৰিব দিয়ক তাৰ পাছত চাব আপোনাৰ ফাইল হাতত লৈ মই ধুমুহাৰ দৰে আদালতত প্ৰৱেশ কৰিম আপুনি আপোনাৰ কেছৰ ডিটেইলখিনি প্ৰণৱৰ হাতত দিয়ক তাৰ পাছত আপোনাক কেনেকৈ জিকাব লাগে সেই দায়িত্ব মোৰ হ'ব ছাৰ নাইবি নাইবি আমাৰ এই ঘৰটো নাভাঙিবি মোৰ ল'ৰাটোৰ অসুখ তাক লৈ মই ক'ত যাম নাইবি আমাৰ ঘৰটো নাভাঙিবি ঐ দুদিনমান থাকিবলৈ দিয়ক এই ল'ৰাটোৰ ভাল হ'লে আমি নিজে গুচি যাম এই বেমাৰে বাচ্চাটোৰ মুখলৈ চাই দুদিনৰ সময় দিয়ক ঘৰটো ভাঙি দিলে ক'ত যাম
টকাৰ বাহাদুৰী দেখাইছতো ভগৱানে তোক ইয়াৰ শাস্তি দিবই আজি মোৰ ল'ৰাক আমাৰ মাজৰ পৰা কাঢ়ি নিলিতো এদিন তয়ে তোৰ ল'ৰাৰ কাৰণে কান্দি থাকিব লাগিব আৰু তয়ে ল'ৰাৰ কাৰণে কান্দি কান্দি বুজি পাবি পুত্ৰ হওক কাক কয় আজি তোক মই অভিশাপ দিলো গোটেই জীৱন তই তোৰ ল'ৰাৰ কাৰণে কান্দি থাকিব লাগিব সাৰা জীৱন কান্দিব লাগিব আৰু তেতিয়া তোৰ অহংকাৰ চব উৰি যাব এই মানুহটো ইয়ালৈ আহিবলৈ পালে কেনেকে যা খেলি থয়া Yeah.